সাবস্ক্রাইব কৰক অসম এক্সপ্ৰেছ চেনেলটো আৰু আমাৰ ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবৰ বাবে দবাই দিয়ক বেল নটিফিকেশ্যন আইকনটো। নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মেজিৰ কলাৰ মাইক, যি কোম্পানীৰ ক্লেইম অনুসৰি ইউটিউবাৰসকলৰ বাবে আৰু ভইচ ৰেকৰ্ডিঙৰ বাবে এই মাইকটি যথেষ্ট উপকৃত হ'ব। তো আহকচোন আনবক্স কৰোঁ আজিৰ এই মাইকটি। পেকেটৰ ভিতৰত কোনো ধৰণৰ কোম্পানীৰ লগো অথবা তেওঁলোকৰ নিজাববীয়া পেকেট আপোনালোকক দিয়া হোৱা নাই। চিম্পল এটা মাত্ৰ প্লাষ্টিকৰ পেকেটৰ ভিতৰত ভৰাই দিয়া হৈছে এই মাইকটো। এয়া মেজায়াৰ কলাৰ মাইক। সাধাৰণভাৱে তেওঁলোকে পেকেট কৰি পঠাইছে। মাইকৰ কেবল যথেষ্ট দীঘল, কোম্পানী ক্লেইম অনুসৰি 1.5 মিটাৰ দীঘল কেবল তেওঁলোকে প্ৰভাইড কৰিছে। যথেষ্ট মাইক। ইয়াত এটা ক্লিপ লগোৱা হৈছে যি আপোনাক টি চাৰ্টত লগাই ভইচ ৰেকৰ্ড কৰাত যথেষ্ট সহায়ক হ'ব। যথেষ্ট টান ক্লিপ লগাইছে। এই ক্লিপটি আপুনি খুলি ইণ্টাৰভিউৰ ক্ষেত্ৰত হাতেৰে আপুনি ধৰিও মাইকটো ইউজ কৰিব পাৰিব। ইয়াত এটা স্পঞ্জৰ কভাৰ দিয়া হৈছে যি আপোনাক নইজ ফিল্টাৰিং আৰু এক সুন্দৰ প্ৰিমিয়াম লুক দিব। সুন্দৰ মাইক মেজাৰৰ তৰফৰ পৰা। লগতে মেজাৰে প্ৰভাইড কৰা 3.5 mm জেকৰ জৰিয়তে আপুনি আপোনাৰ স্মাৰ্টফোনতে সহজতেই আপোনাৰ ভইচ ৰেকৰ্ড কৰিব পাৰিব। যথেষ্ট কম দামতে মেজাৰৰ তৰফৰ আপোনালোকক প্ৰভাইড কৰিছে এটি ভইচ ৰেকৰ্ডিঙৰ কাৰণে 3.5 জেক সংগঠিত মাইক। এই মাইকটিৰ মূল্য একেবাৰে কম। আপুনি এই মাইকটি 300 টকাৰ ভিতৰতে আপুনি ক্ৰয় কৰিব পাৰিব। ভিডিঅ'টো উপভোগ কৰাৰ বাবে ধন্যবাদ জনাইছোঁ। আশা কৰিছোঁ ভিডিঅ'টি আপোনাক উপকৃত কৰিব। অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰক আমাৰ চেনেলটি আৰু চাই থাকক অসম এক্সপ্ৰেছ। ধন্যবাদ।